নমস্কাৰ বন্ধু-বান্ধৱীসকল, স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। যদি আপুনি এটা স্মাৰ্টফোন ল'ম বুলি ভাবি আছে, তেতিয়াহ'লে স্পেচিফিক ডিজাইনৰ এটা ষ্টাইলিছ স্মাৰ্টফোন আপোনালোকলৈ আগবঢ়াইছোঁ, যাৰ নামটো হৈছে Realme Narzo 50A। এই স্মাৰ্টফোনটোৰ আশ্চৰ্যজনক কিছুমান বৈশিষ্ট্য আৰু ভাল স্পেচিফিকেশ্যনৰ সৈতে আপুনি পাব। আৰু ফোনটোৰ মূল্য কিমান মই আপোনালোকক ভিডিঅ'টোৰ শেষৰ ফালে জনাম, মানে দুটা ভেৰিয়েণ্টত পাব। গতিকে মূল্যটোৰ বিষয়ে মই ভিডিঅ'টোৰ শেষৰ ফালে আপোনালোকক জনাম। আৰু এই ফোনটো 81mm এটা আল্ট্ৰা স্লিম ডিজাইনৰ, মানে ফোনটো ইমানেই পাতল যে আপুনি যেতিয়া হাতত হেণ্ড কৰিব, যেতিয়া আপুনি ফোনটো ল'ব, তেতিয়া আপুনি নিজকে নিজেই বৰ বেলেগ ধৰণৰ এটা ফিল কৰিব। ফোনটোৰ প্ৰস্থ হৈছে 75.9mm আৰু ইয়াৰ উচ্চতাটো হৈছে 164.5mm আৰু ইয়াৰ ওজনটো কিমান জানেনে? ইয়াৰ ওজনটো হৈছে 207 গ্ৰাম মাত্ৰ। ফোনটোৰ অন্যান্য কিছুমান স্পেচিফিকেশ্যন, যেনে ধৰক বেটাৰী কিমান, ডিছপ্লে কেনেকুৱা, অথবা ৰেম কিমান, ইণ্টাৰনেল ষ্ট'ৰেজ কিমান, সকলোবিলাক তথ্য মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাম। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব বুলি আশা কৰিলোঁ। তেতিয়াহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি প্ৰথমতে যেতিয়া Realme Narzo 50A আনবক্সিং বক্সটো খুলিম, তেতিয়া প্ৰথমতে এখন গাইড বুক পাম, লগত এটা স্মাৰ্টফোন, আৰু কালাৰটো হ'ব অক্সিজেন ব্লু, আৰু যদি আপুনি আনটো লয় তেতিয়াহ'লে অক্সিজেন গ্ৰীণ পাব। এডাল আপুনি এডাপ্টাৰ পাব আৰু টাইপ চি এডাল কেবুল পাব, লগতে চিম খোলাৰ কাৰণে এটা পিন। প্ৰথমতে আহিছোঁ হেণ্ডছেটটোৰ ডিছপ্লেলৈ, আৰু এই হেণ্ডছেটটোৰ ডিছপ্লে চাইজ হৈছে 16.51 cm, মানে 6.5 ইঞ্চিৰ হয় এই ফোনটো। আৰু ইয়াৰ ডিছপ্লে টাইপটো হৈছে HD+ LCD ইনচেল ডিছপ্লে, আৰু এই ডিছপ্লেৰ ৰিজলিউশ্যনটো হৈছে 1600x700p, আৰু ৰিজলিউশ্যনৰ টাইপটো হৈছে HD+, আৰু 88.7% স্ক্ৰীন টু বডি ৰেচিঅ'ৰ সৈতে পাব, যি আপোনাক ভালদৰে আৰু আৰামেৰে ভিডিঅ' চোৱাৰ অভিজ্ঞতা বা গেম খেলাৰ অভিজ্ঞতা প্ৰদান কৰিব। 2 নম্বৰতে আমি ফোনটোৰ যদি কেমেৰাৰ বিষয়ে কথা পাতোঁ, তেন্তে ইয়াৰ ফোনটোৰ কেমেৰা অতি যথেষ্ট আশ্চৰ্যজনক, যি আপোনাক উচ্চ ৰিজলিউশ্যনৰ কিছুমান ফটো আৰু ভিডিঅ' লোৱাত সহায় কৰিব। ফোনটোৰ পিছফালে 50+2+2 তিনিটা কেমেৰাৰ ছেটআপ আপুনি দেখিবলৈ পাব। ইয়াৰ বাহিৰেও পিছফালৰ কেমেৰাত আপুনি LED ফ্লেছ পাব আৰু ডিজিটেল জুম কৰাৰ এটা অপশ্যন পাব, যাৰ ফলত আপুনি সুবিধাপ্ৰাপ্তভাৱে কিছুমান স্পষ্ট ফটো তোলাত আপোনাৰ সহায় হ'ব। আৰু যদি একে সময়ত আমি যদি হেণ্ডছেটটোৰ ফ্ৰণ্ট কেমেৰাৰ বিষয়ে কথা পাতোঁ, তেন্তে ইয়াৰ ফ্ৰণ্ট কেমেৰাটো হৈছে 8 মেগাপিক্সেলৰ, আৰু আপুনি এটা ফ্লেছ পাব ইয়াত, যি আপোনাৰ ধুনীয়া চেলফি লোৱাত আৰু ভিডিঅ' লোৱাত ফ্ৰণ্ট কেমেৰাও ধুনীয়াকৈ সহায় কৰিব। 3 নম্বৰতে আমি যদি ফোনটোৰ ষ্ট'ৰেজৰ কথা পাতোঁ, তেতিয়াহ'লে এই ফোনটোৰ যথেষ্ট স্পীড আৰু ধুনীয়া ষ্ট'ৰেজৰ ক্ষমতা লাভ কৰে এই ফোনটোৱে, কাৰণ ফোনটোত 4GB ৰেম আৰু 64GB ইণ্টাৰনেল ষ্ট'ৰেজ আছে। আৰু যিকোনো ধৰণৰ মাল্টিটাস্কিং সহজে আৰু মসৃণভাৱে কৰিব পাৰিব, কাৰণ ফোনটোত অক্টা-কোৰ 2GHz আৰু ডুৱেল কোৰ টেক্স A75+1.8 আছে, আৰু ফোনটোৰ প্ৰচেছৰ হৈছে MediaTek Helio G85, যাৰ ফলত আপুনি বিগ ষ্ট'ৰেজৰ গেমছ ডাউনলোড খেলিব পাৰে, আৰু মোবাইলটো হেং মৰাৰো সুবিধা বহুত কম থাকে। 4 নম্বৰতে আমি যদি ফোনটোৰ কানেক্টিভিটি ফিচাৰৰ কথা পাতোঁ, তেতিয়াহ'লে আপোনালোকে নেটৱৰ্কৰ টাইপত পাব 4G ভল্ট, 4G 3G আৰু 2G কানেক্টিভিটি পাব, লগতে ব্লুটুথ পাব। ব্লুটুথৰ ভাৰ্চনটো হৈছে V5.0, আৰু তাৰ লগত ৱাইফাই পাব, আৰু ৱাইফাইৰ ভাৰ্চনটো হৈছে IEEE 802.11 ABGNAC, আৰু হেণ্ডছেটটোৰ অপাৰেটিং ছিষ্টেমটো হৈছে Android V11, আৰু লগতে USB কানেক্টিভিটি পাব, অডিঅ' জেক পাব 3.5mm, আৰু তাৰ লগতে ছাপোৰ্ট কৰিব GPS-ও। 5 নম্বৰতে আমি যদি বেটাৰীৰ কথা পাতোঁ, তেতিয়াহ'লে মেচিভ 6000 mAh এটা পলিমাৰ বেটাৰী আপুনি পাব, আৰু যাৰ ফলত আপুনি এবাৰ চাৰ্জ কৰাৰ পাছত অবিৰামভাৱে আপুনি চলাবলৈ সন্মুখীন হ'ব। যদি আমি চাৰ্জিঙৰ কথা পাতোঁ, তেতিয়াহ'লে 80 ৱাটৰ এডাল চাৰ্জাৰ পাব, লগতে 9V2A এডাল এডাপ্টাৰ পাব, আৰু এডাপ্টাৰডালে স্মাৰ্টফোনটোৰ বেটাৰীটো খুব কম সময়ৰ ভিতৰতে চাৰ্জ কৰি তোলে, যাৰ ফলত আপোনাৰ স্মাৰ্টফোনটোৰ বেটাৰীটো খুব সোনকালে চাৰ্জ কৰিবলৈ সক্ষম হয়।
ইয়াৰ পাছতে আমি যদি ফিংগাৰপ্ৰিণ্টৰ যদি কথা পাতোঁ তেতিয়াহ'লে আপুনি বেক চাইডে পাই যাব, য'ত আপুনি কেমেৰা তিনিটা আছে, তাৰ তলৰ ফালে আপুনি সোঁ চাইডে পাই যাব। আৰু দেখিবলৈ এইটো বহুত আকৰ্ষণীয় হৈ পৰিছে মোবাইলটোৰ মানে ফিংগাৰপ্ৰিণ্টৰ যোনটো ষ্টাইল হয়। একেবাৰে লাষ্টত স্মাৰ্টফোনটো দুটা কালাৰত আপুনি পাব। প্ৰথম কালাৰটো হৈছে অক্সিজেন গ্ৰীণ আৰু মানে দ্বিতীয় কালাৰটো হৈছে অক্সিজেন ব্লু। আৰু প্ৰথমতে কৈছিলোঁ আপুনি এই স্মাৰ্টফোনটো দুটা ভেৰিয়েণ্টত পাব। এটা হৈছে 4GB ৰেম আৰু 64GB ইণ্টাৰনেল ষ্ট'ৰেজ, আৰু আনটো হৈছে 4GB ৰেম লগত 128GB ইণ্টাৰনেল ষ্ট'ৰেজৰ। আৰু লগতে যদি আমি এই স্মাৰ্টফোনটোৰ যদি প্ৰাইচৰ কথা পাতোঁ, আপুনি ফ্লিপকাৰ্টত পাই যাব। আৰু ইয়াৰ যোনটো মানে 4GB ৰেম আৰু 64GB ইণ্টাৰনেল ষ্ট'ৰেজৰ মোবাইলটোৰ যোনটো প্ৰাইচ হয় সেইটো আপুনি পাব 11,649 টকাত। আৰু 2 নম্বৰতে যোনটো 128GB ইণ্টাৰনেল ষ্ট'ৰেজ হয় আৰু সেইটো 4GB ৰেমৰে হয়, আৰু সেইটো আপুনি পাই যাব 12,649 টকা, মানে 50 টকাত। ফোন দুটাৰ কালাৰেই হওক অথবা ষ্টাইলিছ ডিজাইনেই হওক অথবা বেক কেমেৰা যোনবিলাক পজিশ্যন হয় সকলোবিলাক আপুনি এবাৰ ভালদৰে চাই ল'ব কিনাৰ আগতে। কিন্তু মই স্পেচিয়েলি প্ৰেফাৰ কৰোঁ আপোনাৰ এই যোনটো অক্সিজেন গ্ৰীণ হয় সেই মোবাইলটো আপোনাৰ দেখিবলৈ বহুত ধুনীয়া হয়। আপোনালোকে সেইটো ফ্লিপকাৰ্টৰ পৰা 4GB ৰেমৰ আৰু যোনটো 64GB ইণ্টাৰনেল ষ্ট'ৰেজ হয় সেইটো 11,650 টকাত আপোনালোকে পাই যাব। আৰু যদি আপোনালোকে ল'ব বিচাৰে তেতিয়াহ'লে আপুনি ফ্লিপকাৰ্ট ৱেবছাইটত ভিজিট কৰি আপোনালোকে ল'ব পাৰিব। একেবাৰে শেষত ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় জনাব। যদি চেনেললৈ নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদি ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে এটা লাইক কৰি দিব, লগতে শ্বেয়াৰো কৰিব। তেতিয়াহ'লে লগ পাম ইয়াৰ পাছৰ অন্য এটা মোবাইল ফোনৰ ৰিভিউ ভিডিঅ'ত। তেতিয়াহ'লে আজিলৈ ইমানেই, ধন্যবাদ।